ভগবান আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি ভণ্টি আৰু মই গৈ আছোঁ দুলীয়াজান মহাবিদ্যালয়ৰ সৰস্বতী পূজা বুলি। আৰু সৰস্বতী পূজাৰ দুলীয়াজান মহাবিদ্যালয়ৰ পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু তেতিয়া আপোনালোকে চাই যাওক ভিডিঅ'টো আগলৈ। আৰু এয়া আমি পাই গ'লোঁ সেই দুলীয়াজান মহাবিদ্যালয়। আৰু এয়া বহুত ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে। এতিয়া আমি সৰস্বতী মাৰ ওচৰত গৈ আছোঁ ধূপ চাকি জ্বলাবলৈ। আৰু আপোনালোকে চাই যাওক তেন্তে ভিডিঅ'টো আগলৈ। আৰু এইটো হৈছে দুলীয়াজান মহাবিদ্যালয় অডিটৰিয়াম, আৰু তাতে পাতিছিলে সৰস্বতী পূজা। আৰু আৰু এয়া ধূপ চাকি বাহিৰতে জ্বলাবলৈ দিছে। আমি ধূপ চাকি জ্বলাই ল'লোঁ আৰু এয়া সৰস্বতী মা ধুনীয়াকৈ ধূপ চাকি জ্বলাই সেৱা ল'লোঁ। আৰু আপোনালোকে চাওক তেন্তে ভিডিঅ'টো আগলৈ। আৰু এয়া দুলীয়াজান মহাবিদ্যালয়ৰ পৰিৱেশ। আৰু এয়া দুলীয়াজান মহাবিদ্যালয়ৰ সৰস্বতী পূজাৰ পৰিৱেশ। আৰু আপোনালোকে চাই যাওক তেন্তে ভিডিঅ'টো আগলৈ। লৈছোঁ আৰু তাৰপাছতে খাইছোঁ ম'ম'। আৰু আজি মৰা ফটো কেইকপিমানো মই এড কৰি দিছোঁ। আৰু তেন্তে আপোনালোকে চাওক ভিডিঅ'টো আগলৈ। সৰস্বতী পূজা বুলি মোৰ ফ্ৰেণ্ডছ কেইজনীক লগ পালোঁ, সেইটো কাৰণে বহুত বেছি ভাল লাগিলে। আৰু সকলোৱে ধুনীয়াকৈ সাজি কাচি আহিছে। আৰু আজিনো মোক কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব, কমেণ্টত প্লিজ জনাব। ভাল লাগিলেও জনাব, বেয়া লাগিলেও জনাব, একো নাই বাৰু। আৰু তেন্তে আপোনালোকে চাই যাওক ভিডিঅ'টো আগলৈ। আজিৰ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে সেইসকললৈ বহুত বহুত ধন্যবাদ। আৰু আজিৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈ বহুত বহুত ধন্যবাদ।